তোছো নমস্কাৰ বন্ধুসকল কি খবৰ সকলো ভালে থাকে আমাৰ সকলো মৰম আচুৰ্য বৰপাত্ৰ তৰালী নামৰ প্ৰথমটি গীত আপোনালোকে শুনিলে নে নাই শুনা কমেন্ট বক্সত জনাবলৈ নাপাহৰিব কল্পনা নামৰ গীতটি আছিলে তো বন্ধুসকল তৰালী এলবামৰ দ্বিতীয়টো গীত আপোনালোকৰ মাজলৈ আহি আছে কেতিয়াকৈ ৰিলিজ হ'ব সকলো কথা জনাম তাৰ আগতে কৈ যাওঁ অসমীয়া ফিল্মী গীতসমূহ আপডেট পাই থাকিবলৈ কৃষ্ণনাথ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব তৰালী এলবামৰ দ্বিতীয়টো গীত নাম ৰখা হৈছে দিখৰ তো বন্ধুসকল এই গীতটি আমাৰ হাতত আজি অলপ অডিঅ'টো আছে আপোনালোকক শুনাই ল'ব বিচাৰিছোঁ তো বন্ধুসকল আপোনালোকে অডিঅ'টো শুনি লওক তাৰপিছত কথা পাতি আছে হওক কেতিয়াকৈ ৰিলিজ হ'ব এই দিখৰ নামৰ গীতটি নহলো এ জাননে মই একোকে নাজানো এ বুজনে তই দিখৰ নহলো এ জাননে মই একোকে নাজানো এ বুজনে তই বাটে ঘাটে সকলোৱে বেৰি বেৰি সোধে কাৰে লগত আজিকালি মিলা প্ৰীতি চলে ও মই কি কৰোঁ এতিয়া ভালেই লাগিল যেতিয়া ভালেই পালোঁ তেতিয়াই কিনো কৰোঁ হাই কি কৰোঁ এতিয়া ভালেই লাগিল যেতিয়া ভালেই পালোঁ তেতিয়াই কিনো কৰোঁ হাই এই গীতটি ৰেকৰ্ডিং শুনিলে কেনে পালে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব তো বন্ধুসকল এই গীতটি কেতিয়াকৈ ৰিলিজ দিব আপোনালোকক জনাই দিওঁ যে এইকেইদিন গীতটি ৰিলিজ দিয়া নহ'ব কিয় কাৰণত সেইটো জনাই দিওঁ আমাৰ সকলো মৰম আচুৰ্য বৰপাত্ৰ বৰ্তমান অসুস্থ হৈ আছে গুৱাহাটী এখন চিকিৎসালয়ত তেওঁ ভৰ্তি হৈছে যোৱাকালি যেনেকৈ তেওঁ ঠিক হৈ আহিব তাৰপিছত আপোনালোকে এই তৰালী এলবামৰ দ্বিতীয়টি গীত শুনিবলৈ পাব যাৰ নাম ৰখা হৈছে দিখৰ তো বন্ধুসকল আমি এয়াই কামনা কৰোঁ আমাৰ সকলো মৰম আচুৰ্য বৰপাত্ৰ অতি সোনকালে সুস্থ হৈ উঠক আৰু আমাক সুন্দৰ সুন্দৰ গীত উপহাৰ দি যাওক তো বন্ধুসকল আজি আপডেটটো ইমানেই আছিল আপডেটটো পাই কেনে পালে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব এনেকুৱা সৰু সুৰা আপডেট পাই থাকিবলৈ পুনৰ এবাৰ কৈছোঁ কৃষ্ণনাথ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো টিপিব নাপাহৰিব আৰু দুদিনৰ পাছত আহি আছে আমাৰ মাজলৈ ডক্টৰ বেজবৰুৱা টু ছবিখন হয় বন্ধুসকল আপোনালোকে চাবলৈ কিমান এক্সাইটেড কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব ময়ো এক্সাইটেড কিন্তু শ্বিলঙত ৰিলিজ দিলেহে চাব পাৰিম তো যদি ৰিলিজ দিয়ে চাই আপোনালোকক জনাম যে কেনেকুৱা ডক্টৰ বেজবৰুৱা টুখন চ' আপোনালোকে চাগে বহুত এক্সাইটেড হৈ আছে হয়নে তো কমেণ্ট বক্সত জনাব পটাপট বাই বাই বাই